সকলকে নমস্কাৰ জনাই মোৰ অন্য এটি ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো একে ধৰণে আজিও হে সিম্পল মিক্স পাটৰ কাপোৰ এজু লৈ আহিছো মিছত অৰ্ডাৰ দিছিলো আহিলে ডিজাইনো কৰিলো হে ফ্লাৱাৰলেছৰে ডিজাইন কৰিলো আৰু তাকে বলো আজি আপোনালোকক দেখুৱাও কেনে ধৰণে ডিজাইন কৰিলো আৰু পিন্ধিলেনো কেনেকুৱা দেখিব হে ভিডিঅটো আগলৈ চাই থাকক গম পাই গৈ থাকিব আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেল সাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আগন্তুক চাই থাকিলে পাব তেনেহ'লে এতিয়া যাওঁ বলক ভিডিঅ'ৰ যোগেদি মই কাপোৰযোৰ কেনে ধৰণে বনালো বা কেনে ধৰণে কাম কৰিলো চাওগৈ এইযোৰে হৈছে কাপোৰযোৰ এতিয়া এইযোৰ আপোনালোকক দেখুৱাম এনেকৈ কৰিছো চক পিন্ধি বাৰু দেখুৱাম প্ৰথমতে কাপোৰযোৰ আপোনালোকক দেখুৱাই লওঁ কেনেকুৱা ধৰণে দেখিছে আৰু এয়া এইখিনি দহি তিনটা কালাৰ ফুল দিলো এয়া নেভি ব্লু গোল্ডেন ইয়েলো পাৰ্পল তিনটা কালাৰ যেনেকি দহি বাতিলো সেইভাবে আৰু দহিও এনেকৈ দিছো দেখিছে নেভি ব্লু ইয়েলো পাৰ্পল এনেকৈ দি দিছো মানে তিনটা কৈ গোটেই দুইটা সাইডে দি দিছো আৰু এইয়া চক আজি আমাৰ গুণগুণ নাই বাইল ধৰিবলৈ এয়া এনে ধৰণৰ মাজৰখিনি সিম্পল তাৰ পিছত পাৰীটো এনেকৈ দি দিলো এয়া দেখিছে দুইটা পাৰী এটো ইয়েলো নেভি ব্লু পাৰ্পল এনেকৈ দি দিছো গোটেই পাৰীটো তাৰ পিছত এখন হৈছে মেখেলা এয়া এনে ধৰণৰ গোটেইটো এয়া চক দু লাইনে দিছো মানে তিনটা লাইন ঘনকৈ দিছো আৰু দু লাইন দি দিছো আৰু মাজত নাই এনেকৈ দিছো তাৰ পাছত চিলাবলৈ আছে এয়া মানে এনেকৈ চিলাই মেলি মানে ফুলখিনি কৰি ললো আৰু দেই তাৰ পিছত ব্লাউজটো নাই চিলোৱা যেনেকৈ কাপোৰযোৰ অৰ্ডাৰি সেইভাবে আৰু ব্লাউজটো চিলোৱা নাই এতিয়া পিন্ধি মেলি দেখুৱাও পটককৈ গৈ গৰমটো বহুতে লাগিছে আৰু নকব আৰু ঘামি জামি অৱস্থা নাই ভিডিঅ'ৰ মাজতে আকৌ কথা এটি কওঁ কেইগৰাকীমান বাইদেৱে মানে কমেণ্ট কৰি আছিলে প্ৰাইচটো কিমান আকৌ ভিডিঅ'ৰ যোগেদি অলপ জনাই দিও কাপোৰযোৰ মিক্স পাট যিহে নেকি মই মিছত অৰ্ডাৰ কৰিছিলোঁ 450 টকা পৰিছিলে দেই তাৰপিছত আকৌ ফ্লাৱাৰলেছখিনি পৰে খুব বেছি 400 টকা মানে পৰেগৈ আৰু তাৰপিছত কিমান হ'ল 450 এইবিলাক 400 800 850 টকা হ'লেই তাৰপিছত দহি বটা আছে দহি বটা সেই 150 টকা তাৰপিছত মেখেলাখন চিলোৱা 50 টকা তাৰপিছত আকৌ যিটো আঠা লগা মানে ফেব্ৰিক গ্লু লগাওঁ সেইটো আছে 100 টকামান পৰেগৈ আৰু বেছি মানে খৰচাটো খুব বেছি 1200 টকামান মানে 1250 মানে ভিতৰত কাপোৰযোৰ হৈ গৈ লাভ চাপ বেছি নাথাকে আৰু সেয়েহে কাপোৰযোৰ বেছি দাম নকৰোঁ আৰু যেনেকি সবৰে ক্ষমতাৰ এটাত মানে দামটো লওঁ আৰু সেয়েহে দামটো বেছি নহয় 1500 টকা বন্ধু বান্ধৱীসকল যোৱাকালি হিমানে ভিডিঅ' কৰিব পাৰিলোঁ আজি ভিডিঅ'ৰ দ্বিতীয়টো দিন সাজি কাচি ওলাই বোলো কাপোৰযোৰ কেনেকৈ তৈয়াৰ কৰিলোঁ আৰু দেখিবলৈ কেনেধৰণৰ হৈছে ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ একদম ঘামি জামি অৱস্থা নাই এনেকুৱা টিকাফটা গৰম মানে কি ক'ম ৰ'দো বহুত চোকা একদম উপায় নাই ভিডিঅ'ৰ কাৰণে এইখিনি কষ্ট কৰিবই লাগিব হয় নাই কওকচোন সেয়েহে কাপোৰযোৰ পিন্ধি মেলি আজৰি হৈ ল'লোঁ ব্লাউজটো যিহে নেকি এয়া দেখিছে ব্লাউজটো নিচিলালোঁ ব্লাউজটো নিজৰে আগৰ পুৰণা ব্লাউজ আছিলে সেয়া আৰু কেৰি কৰি ল'লোঁ যিহে নেকি মানে কি বগা লগত এনেও ৰঙা মিলে কিন্তু ফুলপাহৰ লগত মিলাব পাৰিলে ভাল আছিলে যিহে নেকি মই ফুলপাহ দিছোঁ বেঙুনীয়া নেভি ব্লু হালধীয়া হয় নাই কৈছোঁ সেয়েহে আৰু মানে সেইটো কালাৰ দিব পাৰিলে ভাল আছিলে এতিয়া বেক কেমেৰা কৰি আপোনালোকক দেখুৱাওঁ কাপোৰযোৰ কেনেধৰণৰ দেখিছে আৰু দেই ঠিকে লাগিছে আৰু মোৰ চাইজৰ মানুহ যদি পিন্ধে চাদৰখন অকণমান আৰু লাগিছিলে আৰু চাদৰ আচলটোৰ কাৰণে দীঘল কিন্তু মোতকৈ চাপৰ মানুহৰ বা ক্ষীণ মানুহৰ কাৰণে ধুনীয়া জোখত হ'ব আৰু দেই কাপোৰযোৰ মানে মোটামুটি আৰু আগৰ এযোৰ দীপিকাক দেখুৱাইছিলোঁ সেইযোৰ কাপোৰ ধুনীয়া হৈছে তাইলৈ দেখিছিলে আৰু তেনেহ'লে এতিয়া বেক কেমেৰা কৰি দেখুৱাওঁ আপোনালোকক কাপোৰযোৰ কেনেধৰণৰ দেখিছে কেনেকুৱা হয় লগতে বোলো ৰিলছ এটাও বনাওঁ ফেচবুকত দিবলৈ ইনষ্টাগ্ৰামত দিবলৈ আৰু
যে চাই কেনেকুৱা পালে মই নাজানো আৰু দেই আপোনালোকে কমেণ্ট এটি কৰি জনালেহে মই গম পাম কাপোৰৰনো ডিজাইনটো কেনেকুৱা পালে একেবাৰে সহজ আৰু উজু পদ্ধতি দেখুৱালোঁ আৰু ভিডিঅ' আৰু লগোৱা প্ৰচেছখিনি আগৰ ভিডিঅ' দেখুৱাইছোঁ গৈ চাই ল'ব পাৰিব কেনেকুৱা আঠা লগাইছোঁ সেইটোও গম পাব তাৰপিছত আঠা লগোৱাৰ পিছত ৰ'দত অলপ শুকাবলৈ দিব শুকোৱাৰ পিছত অলপ ইস্ত্ৰি কৰি দিব তাৰপিছত আৰু টেনশ্যন নাই কাপোৰযোৰ আপোনালোকে ফুল পৰা এৰি যাব বুলি ভয় খাইছে নেকি বুলি ভাবিছোঁ মই এৰি মানে একেবাৰে নাযায় মানে মই এপাহ এৰুৱাই চাইছিলোঁ খুব টানি টানি এৰুৱাব লগা হৈছে ভয়ে লাগিছিলে মানে কাপোৰটো ফাটি থাকিব বুলি সেয়েহে মানে প্ৰমাণ চাইছিলোঁ আৰু কিন্তু এৰি নাযায় তাৰপিছতহে আৰু চিম্পুল ডিজাইন দেখুৱালোঁ কেনেকুৱা পালে কমেণ্ট এটি কৰি জনাব বুলি আশা কৰিছোঁ বাৰে বাৰে কৈ আছোঁ আৰু তাৰপিছত অৰ্ডাৰ গ'লেও পাৰিব ধুনীয়াকৈ বনাই দিব পাৰিম তাৰপিছত আপোনালোকে কমেণ্ট কৰিব কমেণ্টত জনাব লাগে যদি তেতিয়াহ'লে মেছেজ কৰিম আৰু সেয়া আৰু আজিলৈ ইমানেই আকৌ এবাৰ কৈছোঁ নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰিলে আপোনালোকৰ ওচৰত আগতীয়াকৈ ন'টিফিকেশ্যন যাব ন'টিফিকেশ্যন চালে আগতীয়াকৈ মোৰ ভিডিঅ'টো চাই ল'ব পাৰিব তাৰপিছত আকৌ নতুন এটি ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই